সকলোকে মনোযোগ আন এটা ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। মই গৈ আছোঁ, বিয়া হ'ব পাৰে, মানে আজি এটা বিয়াৰ ব্লগ হ'ব কাৰণে গৈ আছে আৰু এতিয়া মই ৰেডি হওঁ, ৰেডি হোৱাই নাই আৰু এয়া চাওক মেহেন্দি। এইফালে লগাব সময় নহ'ল, ইফালে এনেই অলপ লগাই ল'লোঁ, মানে মেহেন্দি ভালকৈ আঁকিব নাজানো সেইটো প্ৰব্লেম, মানে সেইকাৰণে মই লগাব নহ'লে ইফালে ইফালে এনেই অলপ ইউটিউবত চাই চাই কিবা এনে আঁকি লৈছোঁ আৰু মই এতিয়া ৰেডি হ'ব আছোঁ। ছোৱালী মানুহৰ জানে ন কনফিউজন, কি পিন্ধি যাম কি নিপিন্ধিম, মানে চাই লওঁ বাৰু। হ'লেও আৰু এতিয়া ৰেডি হওঁ, 12টা বাজিব হ'ল, ৰেডি হওঁতে টাইম লাগিব, গতিকে চাই থাকক। যাম ৰবা, মই কি খাবা বিয়াত? মাংস আৰু জিলাপি। জিলাপি নাজানো হলেও আৰু চলি যায় নিজৰ কাৰণে। বিয়াত যাব মানে ৰেডি হৈ ল'লো আৰু গান চাগে শুনা পাইছে, মানে বেংক পাৰ্টি গান আমাৰ ঘৰৰ পৰা বিয়া দেখাই দিয়ে। গান বাজি আছে বিয়াত, ঘৰৰ ওচৰতে বিয়া আছে আৰু এতিয়া মই ৰেডি হৈ ল'লোঁ আৰু এতিয়া মেহেন্দি পিন্ধা নাই আৰু এনেকৈ আকৌ যাম যিহেতু গতিকে এতিয়া মেহেন্দি পিন্ধিম, এতিয়া মই ইয়াত যাব পাৰোঁ। আৰু এইফালে চাওক এইজনী আমাৰ এইজনী হৈছে পিয়াৰ মা আৰু মোৰ মানে বা। পিয়াৰ পাহিক ব্লগত দেখি থাকে আৰু আজি বাপো দেখাই দিলোঁ ব্লগত। ইয়াৰ পৰা আহিলোঁ, মানে আকৌ যাম, চাউন নাবাইছেনে একদম পুৰা দাম বাজি আছে, আকৌ যাম অলপ ৰেষ্ট লৈ লওঁ। মানে বিয়াৰ পৰা এই দিছে আকৌ মানে তাই বিয়াত যায় কান দিছে। এতিয়া গধূলি হ'ল আৰু যাবৰ কাৰণে ৰেডি হৈ ল'লোঁ, মেখেলা চাদৰ পিন্ধি গৈছোঁ। কেনেকুৱা লাগিছে ক'বচোন কমেণ্টত। এতিয়া মই ৰেডি বাৰু, একদম বিয়াত গৈ লগ পাই আছোঁ আপোনালোকক। মই
ভাল লাগিছে তেতিয়া লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু
আপোনালোকে যদি মোৰ চেনেলত নতুন ফ্ৰিজ আছে তেতিয়া আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব তেতিয়াহলে আপোনালোকক কৈছো বাই বাই পুৰি আহি কোলে যে পাহাৰৰ সুৰাকে মেঘ।